নমস্কাৰ। কাব্যিক সুলভ আন্তৰিক অভিবাদনেৰে আমাৰ কাব্যকানন গড়গাঁও আবৃত্তি বিদ্যালয়ৰ তৰফৰ পৰা আগবঢ়াবলৈ লৈছোঁ গড়গাঁৱৰ পটভূমিত ৰচিত এটি কবিতাৰ সমবেত আবৃত্তি। ঐতিহাসিক শিৱসাগৰৰ বুকুতেই গঢ়ি উঠা গড়গাঁও এক চিনাকি নাম, পৰিচিত ঠাই। সময় আছিল 1539 খ্ৰীষ্টাব্দ। আহোম ৰাজত্বকালত শাসনৰ কেন্দ্ৰবিন্দু আছিল গড়গাঁও। আহোম স্বৰ্গদেউ চুকলেংমুঙৰ দিনৰে পৰা তুংখুঙীয়া ফৈদৰ ৰজাৰ ৰাজত্বলৈকে আহোম ৰাজতন্ত্ৰৰ এক গুৰুত্বপূৰ্ণ আৰু গৌৰৱোজ্জ্বল ৰাজধানী। গড়গাঁৱে বুকুত সাৱটি ৰাখিছে চুকলেংমুং, প্ৰমত্ত সিংহ আৰু ৰাজেশ্বৰ সিংহৰ স্পৰ্শৰে প্ৰাণ পাই উঠা কাৰেংঘৰ। গড়গাঁৱে শৰীৰত মেৰিয়াই লৈ আছে গড় আৰু খাৱৈৰ ৰক্ষা কৱচ, যিয়ে শতিকা জুৰি উফৰাই আহিছে শত্ৰুৰ ষড়যন্ত্ৰ আৰু বিদেশী চোৰাংচোৱাৰ কুটিল দৃষ্টি। বুৰঞ্জী প্ৰসিদ্ধ গড়গাঁৱে বহন কৰে সমৃদ্ধিশালী অসমৰ ইতিহাস। গড়গাঁৱে বহন কৰে আহোম ৰাজবংশৰ বীৰ গাথা। সাত ৰাজ সামৰি এক ৰাজ কৰা আহোম সকলৰে ৰক্তৰ বোলেৰে গঢ়ি যোৱা ইতিহাসৰ বীৰ গাথাক কাব্যৰ ধ্বনিৰে ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱাই 1824 শকত কলিকতাৰ মাজমজিয়াত ৰচিত হৈ গ'ল এটি যুগজয়ী কবিতা গড়গাঁও। গড়গাঁও গড়গাঁও কথা শুনি তল যাওঁ, বাট দেখি পিছলে যে পাওঁ। দিশৰ ভূতত যোৱা ভটিয়নি বল পোৱা, উভতিব খোজে মাৰ নাও। ওচৰতে দেখি গড়গাঁও। উলট পালট দেশ, কথাৰে নহয় শেষ, কটাৰীৰো দাবে তাৰ কাটে। বাঘ গৰু হালে হালে একে ঘাটে পানী খালে, নগৰৰ দেউ লগা ঘাটে। দেউতাত ফুৰে হাতে বাটে। বিদেশীৰ চকু থিৰ, স্বদেশীৰ ওখ শিৰ, দেউ লগা মানুহৰ দেশ। উজুতিত ভাগে দাঁত, কুঢ়ালত সৰে মাত, অহা যোৱা নাই তাত শেষ। জনে জনে ভিন ভিন বেশ। সকলোৰে আছে কাম, নোহোৱাৰ নাই নাম, কাপুৰুষে সদা পাই লাজ। নাই দিন নাই ৰাতি, নাই পানী নাই মাটি, আদেশ মাথোন হয় সাজ। ইচ্ছা যেনে স্বৰ্গ মহাৰাজ। বিলত নগৰ হয়, নগৰত নৈ বয়, ধুদে তাত বান্ধে ৰাজ আলি। কাৰেঙৰ দেউ ইটা, শিল যেন ছটা ছটা, গাঠে তাত হাঁহ কণী ফালি। বনোৱাৰ নিচিগেই লালি। হাৰি হাৰি চুংখৰ, দাঁতিত মাটিৰ গড়, আছে ভৰি হেনা জাক জাক। একেৰাহে দিন ৰাতি, চন্তৰি বাপ খাটি, নগৰত মাৰে ঘনে পাক। সৰুবৰ বুলিবানো কাক। পুৰত ভীমৰ কাই, ভ্ৰান্তি অকণো নাই, যুঁজৰ কুকুৰা যেন দেখি। কুহুম বুলিয়া পাক, হিৰেহতে কৰে আগ, ৰজাক জীৱন দিলে লেখি। বৰ ভাল লাগে সাহ দেখি। একে একে সকলোটি, বান্ধে গড় খানে মাটি, জাত জাত মাৰে বৰ নাও। কথা নাই আছে হাত, দা নাই আছে দাঁত, এনেহে নাৰাখে গড়গাঁও। সেই দেখি শুনি তল যাওঁ। যুঁজৰ বাতৰি পালে হেংদাং তুলি ললে, জাকে জাকে বাঢ়ি গ'ল আগে। ললে ঘোঁৰা ললে হাতী, হিলৈ বৰচা জাতি, যাৰ যেনে আছে পতা ভাত। হাৰি হাৰি
দেখি মাথো পাক গিৰিপ গিৰিপ কৈ গড়গাঁও পাৰ হৈ যায় হেনা হৈ ধনী কৰি ভৰিত শুকাই নৈ হিল যায় ধূলি হৈ বসুমতী যায় যেন লৰি ৰনচালি কুবে কুবে চৰি ঢোলত চাপৰ মাৰে দবাত একোপ পৰে ভোৰ তালে খাওঁ খাওঁ কৰে মূৰত মথুৰা পাক বিষয়াতি বাঢ়ে আগ ৰনুৱাই ৰনচালি ধৰে গড়গাঁও তলমল কৰে বেৰেচালে আছে কাণ গড়গাঁও নোহে আন দ্ৰোহিয়াৰ মূৰ কটা যায় ৰজাৰ কুশল হকে প্ৰজা আহিবলি যাছে নিজ নিজ দেহাতি মুহাই এনে ৰজা পাবলৈকে নাই ৰাজসভা কিনো চাবা চৰক হাতত পাবা চাই চকু জলমল কৰে পিতলৰ দাপোনত এটি মাথো মানুহত ৪-৫ গোট হৈ পৰে দেখি বুকু ঘনকৈ লৰে জালি কটা হুৰুঙাই ভয়ে ভয়ে সুমুৱাই বেলিয়েও পোহৰৰ ছাতি বাৰৰ ফুলত পৰি বতাহত লৰি লৰি উৰে দিন বিয়ে ভাত খাতি যাব পাৰে আহিলহে ৰাতি শাৰী শাৰী থাকে পৰা পাতি খেৰ ঠঙা ধৰা মানে মানে বহে মান খোৱা কতকি দুৱৰি থাকে ডাং ধৰা জাকে জাকে ৰাজসভা চালে চকুৰোৱা আছে কত অহা আৰু যোৱা স্বৰ্গদেউ মহাৰাজ পিন্ধিলে ৰজাৰ সাজ সোণচৰা সিংখাপ চোলা হাতে তুলি হেংদাম বেখৰ ৰাখিব মান জুৰিবহে আসনৰ কোলা সুকোমল কপাহৰ জোলা দেশৰ বাতৰি লৈ কটকী ছোৱাৰী গৈ আঠুকাৰী সেৱাৰে জনালে মন্ত্ৰণা সভা কৰি দণ্ড হাতত ধৰি ৰাজকাজ সকলো কৰিলে ৰাজসভা জিলিকি উঠিলে সপোনৰ শেষ ৰাতি গড়গাঁও গ'ল উটি কাল সাগৰত ঢৌ খেলি কোনোজনে হাৰ পাই কোনোৱে উভতি চাই একেথৰে আছে চকু মেলি ভাগে মুখ দিলে লোকে ঠেলি গড়গাঁও আজি তাত জিলিৰ শুনিবা মাত ভাবি চালে পিছলিব পাওঁ নুলতেও ভয় নাই লিখয়েদি যোৱা নাই ঘটিয়নি সুতে মাৰ নাও ভাবি ভাবি বিশ্বৰ্তিতে খাওঁ নাই হেনা নাই হাত নাই পানী নাই বাট নাই ৰজা ৰাজসভা তাত কাৰেঙৰ চিন আছে দেৱতাৰ ৰাতি নাচে মৰণৰ মেলা আছে তাত গড়গাঁও পৰি গ'ল হাত শ্মশান বলিয়া কৰি শোকৰ বিচাৰি ছবি আছে তাত বহি ৰাতি দিন হুমুৰিয়া এটি পাই বতাহেও লৈ যায় তাকে আনি দিয়ে মাথোচিন বাকী সকলোটি কালে লীন পগলা কবিৰ গাত মাৰে যেন সাত সাত কাৰেঙৰ ইটা খহি আহি শ্মশান বিচাৰি ফুৰা লাগে মাথো জুই কুৰা থাকিব যে নোৱাৰেহি নাহি শ্মশানতো ফুলে ফুল পাহি